বিবাহ বিচ্ছেদৰ 7 বছৰৰ পিছত এগৰাকী যুৱতী অফিচাৰ হল। যেতিয়াই সেই যুৱতীগৰাকীয়ে অফিচৰ গাড়ীলৈ কাৰ্যালয়টোলৈ আহে, তেতিয়াই যুৱতীগৰাকীৰ দৃষ্টি পৰে অফিচৰ সন্মুখত এজন যুৱকে চাহ বেচি থাকে। যুৱকজনৰ মুখখন গামোচাৰে বন্ধা থাকে কাৰণ যথেষ্ট গৰম আছিল, সেইবাবে যুৱকজনে মুখত গামোচা মাৰি চাহ বেচি থাকে। যুৱতীগৰাকীয়ে যেতিয়াই নিজৰ কাৰ্যালয়ত আহি উপস্থিত হয়, সদায় তেওঁৰ ড্ৰাইভাৰক পঠিয়াই সেই চাহৰ দোকানখনৰ পৰা একাপ চাহ আনে। প্ৰথম দিনা একাপ চাহ খাই যথেষ্ট ভাল পালে, সেইবাবে দ্বিতীয় দিনাও ড্ৰাইভাৰক পঠিয়াই যুৱতীগৰাকীয়ে একাপ চাহ আনিলে। কিন্তু তৃতীয় দিনা তেওঁ ড্ৰাইভাৰক নপঠাই নিজেই দোকানখনত চাহ খাবলৈ গ'ল। আৰু গৈ যেতিয়া তেওঁ দেখিলে সেই যুৱকজন অন্য কোনো নাছিল, সেই যুৱকজন আছিল যুৱতীগৰাকীৰ বিচ্ছেদিত স্বামী, অৰ্থাৎ পত্নী, এটা চৰকাৰী কাৰ্যালয়ৰ ডাঙৰ অফিচাৰ। আৰু সেইটো কাৰ্যালয়ৰ সন্মুখতেই চাহ বিক্ৰী কৰে বিচ্ছেদিত স্বামীয়ে। এটা হৃদয়বিদাৰক মৰ্মস্পৰ্শী কাহিনী আজি আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। বিবাহ বিচ্ছেদৰ 7 বছৰৰ পিছত ছোৱালীজনী যেতিয়া অফিচাৰ হৈ গ'ল আৰু ল'ৰাটো যেতিয়া এজন সাধাৰণ চাহ দোকানী হৈ ৰ'ল, তাৰপিছত সেই বিচ্ছেদিত পত্নীয়ে স্বামীৰ লগত যিখিনি কৰিলে সেয়া শুনিলে আপুনিও অবাক হৈ ৰ'ব। আপুনিও ভাবিবলৈ বাধ্য হ'ব, এই ছোৱালীজনী আচলতে সাক্ষাৎ দেৱীৰেই ৰূপ। বিবাহ বিচ্ছেদৰ 7 বছৰৰ পিছত যেতিয়া অফিচাৰ পদত থকা সেই যুৱতীগৰাকীয়ে নিজৰ বিচ্ছেদিত স্বামীক লগ পাইছিল, তেতিয়া কি হৈছিল সকলো জানিব পাৰিব এই ভিডিঅ'টোত। এটা সত্য কাহিনী আপোনাৰ সন্মুখলৈ আজি আমি লৈ আহিছোঁ। এই কাহিনীটো মনীষাৰ কাহিনী। মনীষাৰ দেউতাক এজন চৰকাৰী কৰ্মচাৰী আছিল। মনীষাৰ দেউতাকে ভাবিলে ছোৱালীজনী যেতিয়া ডাঙৰ হৈ আহিছে, এতিয়া বিয়াৰ কথা ভাবিবৰ হ'ল। ছোৱালীজনীও পঢ়া শুনা কমপ্লিট কৰি যিহেতু চৰকাৰী চাকৰিৰ বাবে চেষ্টা কৰি আছে, সেইবাবেই যিমান পাৰি সোনকালে এইৰ বিয়াখন পাতি দিয়াই ভাল হ'ব, এনেকৈ ভাবিলে পিতৃয়ে। কাৰণ মনীষা আছিল ঘৰখনৰ ডাঙৰ, তাইৰ তলত আৰু 3জনী ছোৱালী আছে, সেই 3জনী ছোৱালীৰ কথাও দেউতাকে ভাবিব লাগিব। সেইবাবে মনীষাক প্ৰথমে বিয়া দি বাপেকে কিছু দায়িত্ব পাতলাব খুজিছে। ইয়াৰ পিছত মনীষাৰ দেউতাকে মনীষাৰ বিয়া অন্য এখন জিলাৰ এজন যুৱকৰ সৈতে ঠিক কৰিলে। সেই ল'ৰাজনৰ নাম আছিল মোহিত। মোহিতো যথেষ্ট ভালেই আছিল, ঘৰৰ একমাত্ৰ ল'ৰা, ঘৰৰ মাটি বাৰী আছে, সা সম্পত্তি আছে, ঘৰখনৰ অৱস্থাও ভালেই। সেইবাবে মনীষাৰ বিয়া মোহিতৰ সৈতে ঠিক কৰি পেলালে বাপেকে। মোহিতৰ মাক দেউতাকৰ সৰুকৈ এটা ব্যৱসায় আছিল, এখন দোকান আছিল, যিখন দোকান মোহিতেও খুব ধুনীয়াকৈ চম্ভালিব পাৰে। সেইবাবে মনীষাৰ দেউতাকে ভাবিলে ছোৱালীজনীক নিশ্চয় মোহিতে সুখতেই ৰাখিব। কিন্তু যেতিয়া মনীষাই গম পালে দেউতাকে মোহিতৰ সৈতে তাইৰ বিয়া ঠিক কৰিছে, তেতিয়া মনীষাই সামান্য আপত্তি কৰিলে, দেউতা, তুমি মোক ইমান সোনকালে কিয় বিয়া দিব খুজিছা? মই আৰু পঢ়িব খোজোঁ, মই চৰকাৰী চাকৰি এটা কৰিব খোজোঁ, মই কিবা এটা হ'ব খোজোঁ, আৰু যেতিয়া মই মোৰ নিজৰ লক্ষ্যত উপনীত হ'ম, তেতিয়াতো মই এনেও বিয়াত বহিম। কিন্তু পিতৃৰ ওপৰত দায়িত্ব অতি গধুৰ আছিল, কাৰণ মনীষাৰ পিছতো 3জনী ছোৱালী, গতিকে এজনী এজনীকৈ বিয়া দি দেউতাক আজৰি হ'ব খুজিছে, কাৰণ দেউতাকৰ গা মূৰ বৰ ঠিকে নাথাকে। সেইবাবে দেউতাকে ভাবিলে মনীষাকেই যদি প্ৰথম উলিয়াই দিব পাৰোঁ, তেন্তে কিছু হ'লেও মই সকাহ পাম। মনীষাই ইচ্ছা কৰিও দেউতাকক বাধা দি ৰাখিব নোৱাৰিলে, ফলত বিয়াখন আগবাঢ়িল। আৰু এনেকৈয়ে মনীষা আৰু মোহিতে লগ হ'ল এদিন, দুয়োটা পৰিয়াল একেলগ হ'ল, কথা বতৰাও মিলি গ'ল, সেইবাবে বিবাহৰ দিন বাৰু ঠিক হ'ল আৰু বিয়াখন আগবাঢ়িল। দুয়োখন ঘৰৰ বুজাবুজিৰ মাজেৰে মোহিত আৰু মনীষাৰ বিয়াখন ধুমধামেৰেই পাৰ হ'ল। মাক দেউতাকৰ একমাত্ৰ ল'ৰা হোৱাৰ বাবেই মাক দেউতাকে যথেষ্ট মৰম কৰিছিল মোহিতক, কোনো কাৰ্যতেই মাক দেউতাকে বাধা দিয়া নাছিল মোহিতক। মোহিতৰ ফ্ৰেণ্ড চাৰ্কল লাহে লাহে বাঢ়িবলৈ ধৰিলে, আৰু মোহিতৰ ঘৰৰ ওচৰ চুবুৰীয়ায়ো মোহিতহঁতৰ উন্নতি একেবাৰে সহ্য কৰিব পৰা নাছিল, সেইবাবে মোহিতৰ পিছতো একাংশ ওচৰ চুবুৰীয়া পৰিবলৈ ধৰিলে।
ওচৰ চুবুৰীয়া বন্ধু বান্ধৱৰ নামত মোহিতে যথেষ্ট পইচা খৰচ কৰি পেলাইছিল। তেওঁলোকৰ লগত ফুৰিছিল, এনজয় কৰিছিল, সকলো কৰিছিল। সেইসকলে যিটো কয় মোহিতে সেইটোকেই সঁচা বুলি ভাবে আৰু সেইটোকেই কৰি পেলায়। সেই গাঁওখনত যদি কোনোবা আটাইতকৈ ধন থকা ল'ৰা আছিল সেয়াই হৈছে মোহিত। সেইবাবে মোহিতক ডুবাব বিচাৰিছিল বহুজনে। মোহিতহঁতৰ উন্নতি দেখি ওচৰ চুবুৰীয়া বৰ বেছিকৈয়ে জ্বলিছিল আৰু তেওঁলোকে অলপো বিচৰা নাছিল মোহিত বা মোহিতহঁতৰ পৰিয়ালটোৱে জীৱনত উন্নতি কৰক। ওচৰ চুবুৰীয়াই যেনে তেনে মোহিতক তলত পেলাবলৈ চেষ্টাহে কৰিছিল। লাহে লাহে সংগদোষত পৰি মদৰ গিলাচ হাতত তুলি লৈছিল মোহিতে। লগ বন্ধুৱেও মোহিতক বৰবাদ কৰিবলৈ উঠি পৰি লাগিল। লাহে লাহে নিচাত আসক্ত হৈ পৰিল মোহিত। মদ নহ'লে মোহিতৰ জীৱন নচলা হৈ পৰিল। নিজৰ ধন খৰচ কৰি মোহিতে নিজেই সুৰাপান কৰাৰ উপৰিও লগ বন্ধুক সুৰাপান কৰাইছিল। মোহিতৰ পৰা খাবলৈ পাই মোহিতক অন্যায় কৰিবলৈ আৰম্ভ কৰিলে সকলোৱে। কিন্তু যেতিয়া এই সকলোবোৰ কথা মনীষাই গম পালে তেতিয়া মনীষাই এই কথাবোৰৰ বিৰোধিতা কৰিবলৈ ধৰিলে। মনীষাই মোহিতক ক'লে, আপুনি যদি এই বেয়া কামবোৰ এনেকৈয়ে কৰি গৈ থাকে তেন্তে এদিন এই কামবোৰৰ কাৰণেই আমাৰ জীৱন বৰবাদ হৈ যাব। আপুনি বুজিবলৈ চেষ্টা কিয় নকৰে? আমাৰ ওচৰ চুবুৰীয়া যিসকল মানুহ আছে এওঁলোকে আমাৰ সুখ কদাপি দেখিব নোৱাৰে। আমালৈ এওঁলোকৰ পেটে পেটে বহুত বেছি হিংসা। কিন্তু মোহিতে মনীষাৰ কথা একেবাৰেই নুশুনিলে। বিপৰীতে মনীষাক গালি গালাজ কৰি তিৰস্কাৰহে কৰিলে মোহিতে। মোহিতৰ মাক দেউতাকেও মোহিতক যথেষ্ট বুজাইছিল, কিন্তু না মোহিতে মাক দেউতাকৰ কথা শুনিলে, না পত্নী মনীষাৰ কথা শুনিলে। আৰু প্ৰতিদিনেই সুৰাত মগন হৈ ঘৰলৈ আহি ঘৰখনত ঘোৰ অশান্তিৰ সৃষ্টি কৰিলে মোহিতে। আনকি পত্নীক মাৰধৰ কৰিবলৈও আৰম্ভ কৰিলে মোহিতে। মই আগতেই কৈছোঁ, মোহিত মাক দেউতাকৰ একমাত্ৰ ল'ৰা আছিল। মোহিতহঁতৰ অজস্ৰ মাটি, দোকানখনো খুব ভালকৈয়ে চলিছিল, যাৰ বাবে মোহিতৰ মনটোৱে ভুল পথেৰে গতি কৰিলে। যিবোৰ বেয়া কাম, সেই বেয়া কামবোৰহে কৰিবলৈ বিচাৰে মোহিতে। বিয়াৰ এটা মাহতেই মনীষাই সকলো গম পালে। যদি স্বামী মোহিতে এনেদৰেই এই বেয়া কামবোৰ কৰি গৈ থাকে তেন্তে সংসাৰখন আৰু তিষ্টি নাথাকিব। সংসাৰখনতো তিষ্টি নাথাকিবই, এই পৰিয়ালটো খুব কম দিনতেই পথৰ ভিক্ষাৰী হ'ব। কাৰণ মোহিতে যিটো হাৰত ধন খৰচ কৰিবলৈ ধৰিলে আৰু যিটো হাৰত সুৰাপান কৰিবলৈ ধৰিলে মনীষাই সকলো কথা অনুমান কৰি ল'ব পাৰিছিল। লাহে লাহে মোহিতৰ মাক দেউতাকেও মোহিতক বুজাবলৈ এৰি দিলে। কিন্তু লাহে লাহে যেতিয়া 4-5 মাহ পাৰ হ'ল, মোহিতে মনীষাক মাৰপিট কৰিবলৈ ধৰিলে। মনীষাই হাজাৰ বুজোৱাৰ পিছতো 1%ও পৰিৱৰ্তন নহ'ল মোহিত। এইবোৰৰ সৈতে যুঁজি যুঁজি মনীষা হাৰি গ'ল। মনীষাই ভাবিবলৈ ধৰিলে, মোহিত যদি এনেকৈয়ে থাকে তেন্তে এদিন আমি সকলো বৰবাদ হৈ যাম। মনীষাই এদিন দেউতাকক ফোন কৰিলে আৰু দেউতাকক ক'লে, দেউতা, মই ইয়াত এনেদৰে অলপো থাকিব নোৱাৰোঁ। ইয়াত থকাতকৈ মই মোৰ জীৱনটো শেষ কৰি পেলোৱাই ভাল হ'ব। মনীষাই এনেকৈ কোৱাৰ পিছতেই দেউতাকে সকলো কথা বুজি পালে। বাপেকে তেতিয়া ক'লে, মনীষা, তুমিনো কি বিচাৰা সেইটোকে মোক কোৱাচোন। মনীষাই বাপেকক খোলাকৈয়ে ক'লে, দেউতা, ইয়াত আৰু মই 1 মিনিটো থাকিব বিচৰা নাই। মোৰ মনটোৱে ইয়াত আৰু থাকিবলৈ নকয়, সেইবাবে মই ঘৰলৈ গুচি যাব বিচাৰিছোঁ। না ইয়াত মই পঢ়িবলৈ সময় পাওঁ, না মই ইয়াত শান্তিত এটা উশাহ ল'ব পাৰোঁ। গোটেই দিনটো কাজিয়াৰ মাজতেই পাৰ হৈছে, গোটেই ঘৰখনত ঘোৰ অশান্তিৰ সৃষ্টি হৈছে। মোহিতক মই ইমান বুজাওঁ, এবাৰো তেওঁ মোৰ কথা শুনিবলৈ বা বুজিবলৈ চেষ্টা নকৰে, সেইবাবে মই আৰু ইয়াত থকাটো উচিত নহ'ব বুলি ভাবিছোঁ। মনীষাৰ মুখেৰে এই কথা শুনি অলপো পলম নকৰি মাক দেউতাক মোহিতহঁতৰ ঘৰ ওলালহি। আৰু মোহিতৰ মাক দেউতাকৰ সৈতে কথা পাতি বুজাবুজিৰ মাজেৰেই মনীষাক ঘৰলৈ লৈ গ'ল বাপেক আৰু মাকে। ঘৰলৈ গৈ মনীষাই বিবাহ বিচ্ছেদৰ কথা ভাবিলে আৰু বিবাহ বিচ্ছেদৰ বাবে আদালতত আবেদন জনালে মনীষাই। এদিন মনীষা আৰু মোহিত ন্যায়াধীশৰ সন্মুখত থিয় হ'ল। মনীষাই ন্যায়াধীশক ক'লে, মই মোৰ স্বামীৰ সৈতে বিবাহ বিচ্ছেদ দিয়াৰ মূল কাৰণ হৈছে তেওঁৰ স্বভাৱ। তেওঁ মদ খাই আহি ঘৰত ঘোৰ অশান্তিৰ সৃষ্টি কৰে, মোক মাৰপিট কৰে, বন্ধুৰ নামত অবাবত ধন খৰচ কৰি সকলো শেষ কৰি দিছে মোৰ স্বামীয়ে। মোৰ স্বামীয়ে যদি এই বদ অভ্যাস ত্যাগ কৰে তেন্তে মই মোৰ স্বামীৰ লগত থকাত অলপো আপত্তি নাই। মনীষাৰ মুখেৰে এই কথা শুনি ন্যায়াধীশে মোহিতৰ মতামত ল'লে।
কিন্তু মোহিতে পুনচাতেই কলে মনীষাক তেওঁ ডিভোর্স দিব বিচাৰে। তেতিয়া ন্যায়াধীশৰ হাততো কোনো উপায় নথকা হল আৰু কিছুদিনৰ পিছত আনুষ্ঠানিকভাৱে দুয়োৰে মাজত বিবাহ বিচ্ছেদ হল। মনীষাই মাক দেউতাকৰ ঘৰতেই থাকিবলৈ ললে আৰু মোহিতেও নিজৰ বন্ধুবৰ্গৰ সৈতে এনজয় কৰি দোকানখনকে সম্ভলাৰ কাম আৰম্ভ কৰিলে। লাহে লাহে মোহিতৰ জীৱনটোৰ পৰিৱৰ্তন হবলৈ ধৰিলে। মোহিতৰ জীৱনত যথেষ্ট সমস্যাৰ সৃষ্টি হল, কিন্তু তিল তিলকৈ মোহিতৰ জীৱনটো ধ্বংসৰ ফালে গতি কৰাৰ পিছতো মোহিতে সেয়া বুজিব পৰা নাছিল। ইয়াৰ বিপৰীতে মনীষাই দেউতাকৰ ঘৰলৈ যোৱাৰ পিছত চহৰত গৈ চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিলে। মনীষাৰ সৈতে বিবাহ বিচ্ছেদ হোৱাৰ 4-5 মাহমানৰ পিছতেই মোহিতৰ দেউতাকৰো মৃত্যু হল আৰু তাৰ পিছতেই ঘৰৰ সমস্ত দায়িত্ব মোহিতৰ মূৰৰ ওপৰতেই পৰিল। কিন্তু নিচাৰ আসক্তিৰ পৰা বাহিৰলৈ ওলাই আহিব পৰা নাছিল মোহিত। মদৰ নিচাত অনবৰতে মাতাল হৈ থাকে মোহিত আৰু ওচৰ চুবুৰীয়া বন্ধু বান্ধৱৰ সৈতে ইফালে সিফালে ঘূৰি কেৱল এনজয় কৰি গল মোহিতে। মোহিত অনবৰতেই মদৰ নিচাত থকাৰ সুযোগ গ্ৰহণ কৰি ওচৰ চুবুৰীয়াই কম কমকৈ পইচা দি মোহিতৰ সমস্ত মাটি সম্পত্তি হস্তগত কৰিবলৈ ধৰিলে। লাহে লাহে মদ খুৱাই 2 পইচা দি মোহিতৰ দোকানখনো নিজৰ নামত লিখাই ললে ওচৰ চুবুৰীয়াই। কিন্তু যেতিয়া হাতত থকা সকলো পইচা শেষ হৈ গল, নিজৰ নামত থকা এটুকুৰা মাটি বিক্ৰী কৰি দিলে মোহিতে। প্ৰথম অৱস্থাত মাটিটুকুৰা বিক্ৰী কৰি দিয়াৰ বাবে মোহিতৰ মাতৃয়ে বিৰোধিতা কৰিছিল, কিন্তু মদৰ নিচাত থকা মোহিতে মাকক মাৰিবলৈ খেদি আহিল, যাৰ বাবে মনে মনে থাকিবলৈ বাধ্য হল মাক। ইফালে চহৰত গৈ চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি আৰম্ভ কৰি চৰকাৰী চাকৰি পৰীক্ষাত বহিল মনীষা। সেই পৰীক্ষাত উত্তীৰ্ণ হৈ চৰকাৰৰ ৰাজপত্ৰিত বিষয়াৰ পদত নিযুক্তি লাভ কৰিলে মনীষাই। এজন ৰাজপত্ৰিত চৰকাৰী বিষয়াৰূপে নিযুক্তি লাভ কৰি মনীষাৰ অত্যন্ত ভাল লাগিল। মনীষাৰ জীৱনটো সুন্দৰকৈ চলি গৈছিল। মনীষাৰ মাক দেউতাকো মনীষাক লৈ অত্যন্ত সুখী। যেতিয়া মনীষাৰ বিবাহ বিচ্ছেদৰ 7টা বছৰ সম্পূৰ্ণ হৈ গৈছিল, তেতিয়া মনীষাৰ দেউতাকে মনীষাক কৈছিল, তোমাৰ বিবাহ বিচ্ছেদ হোৱা বহুদিনেই হ'ল, নতুনকৈ আকৌ জীৱনটো আৰম্ভ কৰা, মই বিচাৰোঁ তুমি আকৌ এবাৰ বিয়াত বহা। কিন্তু মনীষাই দেউতাকক ক'লে, বৰ্তমান মোৰ বিয়াত বহাৰ কোনো ইচ্ছা নাই, মই বিচাৰিছোঁ ভণ্টিহঁতে ভালদৰে পঢ়া শুনা কৰি তেওঁলোকেও কিবা এটা কৰক, তাৰপিছত মই মোৰ নিজৰ কথা ভাবিম বাৰু। মনীষাৰ জীৱনত সকলো ঠিকেই চলি আছিল, কিন্তু হঠাৎ এদিন মনীষাৰ ট্ৰান্সফাৰ হ'ল। ক'লৈ হ'ল জানেনে? যিখন জিলাত মোহিতৰ ঘৰ সেই জিলাখনলৈকে মনীষাৰ ট্ৰান্সফাৰ হ'ল। যেতিয়াই মনীষাই অফিচলৈ সোমাই আহে, মনীষাই দেখে গেটৰ সন্মুখত এজন যুৱকে চাহ বিক্ৰী কৰি থাকে, কিন্তু গৰম হোৱাৰ বাবে যুৱকজনে মুখখন গামোচাৰে বান্ধি ৰাখে। মনীষাই সেই চাহৰ দোকানখনৰ পৰা চাহ খায়। মনীষাৰ ড্ৰাইভাৰে মনীষাক সেই চাহৰ দোকানখনৰ পৰা চাহ আনি দিয়ে। মনীষাই কেতিয়াও সেই চাহ বেচা যুৱকজনৰ সম্পূৰ্ণ চেহেৰাটো দেখা নাছিল, যাৰ বাবে মনীষাই বৰ বিশেষ একো অনুমানো কৰিব পৰা নাছিল। আৰু চাহৰ দোকানীজনেও মনীষাক কেতিয়াও দেখা নাছিল, কাৰণ গৰমৰ বাবে অফিচৰ পৰা বাহিৰলৈ ওলালে মনীষায়ো মাস্কখন পৰিধান কৰে। মাস্ক পিন্ধি থকা মনীষাক চিনিবই পৰা নাছিল চাহ দোকানীয়ে। এদিন ৰাতিপুৱাৰ সময়, ৰাতিপুৱাই অফিচলৈ আহিছে মনীষা। মনীষাই অফিচত সোমাবলৈ লৈছিলহে মাত্ৰ, আৰু তেতিয়াই মনীষাই দেখিলে চাহ দোকানীজনে মুখত গামোচাখন বান্ধি থোৱা নাছিল। ৰাতিপুৱাই আহি চাহৰ দোকানখন থান ঠিক লগাইছেহে মাত্ৰ। কিন্তু যেতিয়াই মনীষাৰ দৃষ্টি সেই চাহৰ দোকানীজনৰ ওপৰত পৰিল, মনীষাৰ মূৰত সৰগখনহে যেন ভাগি পৰিল, কাৰণ সেইজন আছিল মনীষাৰ বিচ্ছেদিত স্বামী মোহিত। পলম নকৰি মনীষাই কোবাকুবিকৈ নিজৰ কোঠাটোৰ ভিতৰলৈ সোমাই গ'ল। কাৰ্যালয়ৰ কোঠাত বহি মনীষাই ভাবিবলৈ আৰম্ভ কৰিলে। মনীষাই ভাবিবলৈ ধৰিলে, মোহিতৰ জীৱনত ইমান ডাঙৰ এটা পৰিৱৰ্তন কেনেকৈ হ'ল? ইমান এক আধ্যবন্ত ঘৰৰ পৰা আহি ৰাজপথত চাহ বিক্ৰী কৰিব লগা অৱস্থা মোহিতৰ কেনেকৈ হ'ল? মোহিতৰ অৱস্থাটো দেখি সঁচাকৈ চিন্তাম্বিত হৈ পৰিল মনীষা। মনীষাৰ কামত মন নবহা হ'ল। মনীষাই মোহিতৰ কথাই ভাবিবলৈ আৰম্ভ কৰিলে। মনীষাই কি কৰিলে, অফিচৰ পিয়নটোক মাতি আনিলে। মাতি আনি ক'লে, এই আমাৰ গেটৰ মুখত চাহ বনাই থকা যুৱকজনক মোৰ অফিচলৈ মাতি আনা, তেওঁক ক'বা তেওঁৰ লগত মোৰ এটা জৰুৰী কথা আছে। অফিচৰ পিয়নজন সেই চাহ দোকানখনলৈ গ'ল আৰু চাহ দোকানীজনক গৈ ক'লেগৈ, আপোনাক আমাৰ বাইদেউয়ে খুব সোনকালেই মাতিছে, আপোনাৰ লগত বাইদেউৰ হেনো এটা জৰুৰী কথা আছে। পিয়নজনৰ কথা শুনি মোহিতে যথেষ্ট ভয় খালে। মোহিতে হাতজোৰ কৰি পিয়নজনক ক'লে,
চাওক, মই বৰ কষ্টৰে ইয়াত এখন চাহৰ দোকান তৰি লৈছোঁ। যদি তাৰপিছতো আপোনালোকে মই ইয়াত চাহৰ দোকানখন দিয়াটো বিচৰা নাই, তেন্তে মই আজিয়েই ইয়াৰ পৰা উঠি যাম। তেতিয়া পিয়নজনে ক'লে, নহয় নহয়, তেনেকুৱা কোনো কথা নাই, আপোনাক কিবা এটা জৰুৰী কামৰ বাবেহে আমাৰ বাইদেউয়ে মাতি পঠিয়াইছে। তুমি এটা কাম কৰা, কাম আহি পিছত কৰিবা, তুমি প্ৰথম বাইদেউক লগ ধৰি আহা। মাস্কখন তেতিয়াও মনীষাৰ মুখত লগোৱাই আছিল। নিজৰ কোঠাত বহি মনীষাই যি টি কথা ভাবি আছিল, তেনেকুৱাতেই মনীষাৰ কোঠাত প্ৰৱেশ কৰিলে সেই চাহ বনোৱা যুৱকজনে। আৰু মনীষাৰ কেবিনত সোমাই মুহিতে হাতযোৰ কৰি মনীষাক ক'লে, মেডাম, মই একেবাৰে জনা নাছিলোঁ অফিচৰ সন্মুখত চাহৰ দোকান দিয়াটো মোৰ ভুল হৈছে বুলি। আপুনি কোনো চিন্তা নকৰিব, আপুনি মোক অকণমান সময় দিয়ক, মই শীঘ্ৰেই এই চাহৰ দোকানখন ইয়াৰ পৰা উঠাই লৈ যাম। মনীষাই তেতিয়া ক'লে, আপুনি ইমান চিন্তা কৰিবলগীয়া কোনো কথা নাই, আহকচোন এই চকীখনত বহক। তেতিয়া মনীষাই মোহিতক ক'লে, আপুনি মোক চিনি পাইছেনে? মোহিতে তেতিয়া ক'লে, মই আপোনাক কেনেকৈ চিনি পাম? মেডাম, মই প্ৰথমবাৰ আপোনাক ইয়াত দেখিছোঁ, তেনেস্থলত মই আপোনাক কেনেকৈ জানিম, মই কেনেকৈ আপোনাক চিনি পাম? সঁচাকৈ কৈছোঁ, মই আপোনাক চিনি পোৱা নাই। তেতিয়াই মনীষাই নিজৰ মুখৰ পৰা মাস্কখন খুলি দিলে, আৰু যেতিয়াই মনীষাৰ মুখখন মোহিতে দেখিলে, মোহিত হতবাগ হ'ল, শিলপৰা কপৌটোৰ দৰে হ'ল মোহিত। মোহিতৰ এনেকুৱা লাগিল, এয়া যেন সকলো সপোন, মই যেন এটা সপোন দেখি আছোঁ, এনেকুৱা লাগিল মোহিতৰ। মনীষাক তেনেদৰে দেখা পাই মোহিতৰ বুকুখন কঁপিবলৈ ধৰিলে। হোৱাটো স্বাভাৱিক, বিবাহ বিচ্ছেদ হোৱা 7 বছৰ হৈছে, ভাবকচোন, এটা অফিচৰ হায়াৰ অফিচাৰ পত্নী, সেই অফিচটোৰ সন্মুখত চাহ বিক্ৰী কৰে বিচ্ছেদিত স্বামীয়ে 7 বছৰৰ পিছত মুখামুখি হৈছে। এবাৰ কল্পনা কৰকচোন পৰিৱেশটো কি হ'ব পাৰে। তেনেকুৱাই হৈছিল মোহিতৰ। মোহিতে লাহেকৈ সুধিলে, তুমি ইয়ালৈ কেনেকৈ আহিলা? তেতিয়া মনীষাই মোহিতক ক'লে, চাওক, আপোনাক মই বহুত বুজাইছিলোঁ, আপুনিতো মোৰ কোনো কথাই নুশুনিলে। আৰু এই বিচ্ছেদৰ পিছত যেতিয়া মই দেউতাৰ ঘৰলৈ গুচি গৈছিলোঁ, তাৰপিছতেই মই যথেষ্ট মনোযোগেৰে পঢ়া শুনা কৰিলোঁ, তাৰ ফল আজি মই লাভ কৰিছোঁ। মনীষাৰ কথাখিনি শুনি মোহিতে বহাৰ পৰা উঠি কোঠাটোৰ পৰা ওলাই যাব বিচাৰিলে, কাৰণ মোহিতে যথেষ্ট লাজ পাইছিল মনীষাৰ সন্মুখত। মনীষাই মোহিতক ক'লে, কলৈ যাব বিচাৰিছে আপুনি, আহক অকণমান বহকচোন। মনীষাই মোহিতৰ মাক দেউতাকৰ খবৰ ল'লে। মোহিতে ক'লে, তুমি গুচি যোৱাৰ পিছতেই দেউতা ঢুকাই থাকিল, আৰু দেউতা ঢুকাই থকাৰ পিছত আমাৰ অৱস্থা একেবাৰে কাহিল হৈ পৰিল। তেতিয়া মনীষাই আচৰিত হৈ সুধিলে, আপোনাৰতো এখন দোকান আছিল, দোকানখনতো খুব ভালদৰেই চলিছিল, সেই দোকানখনৰ কি হ'ল? সেই দোকানখন এৰি আপুনি যে ৰাস্তাত চাহৰ দোকান দিব লগা হ'ল, ইমানবোৰ সম্পত্তি আছিল, সকলো সম্পত্তিৰ থকাৰ পিছতো আপুনি যে এই সৰু চাহৰ দোকানখন দিব লগা হ'ল কিয়? সকলো কথা তেতিয়া মোহিতে মনীষাক খুলি ক'লে, কেনেকৈ ওচৰ চুবুৰীয়াই সামান্য 2 টকা দি মোহিতৰ সকলো মাটি সম্পত্তি দোকান নিজৰ নামলৈ হস্তগত কৰিছিল, সকলো কথা মনীষাক মোহিতে খুলি ক'লে। ওচৰ চুবুৰীয়া বন্ধু বান্ধৱে কেনেকৈ মোহিতক ঠগিছিল, সকলো কথা মনীষাক মোহিতে আজি বিৱৰিকৈ পেলালে। মোহিতে ক'লে, যেতিয়াই মই এই মাটি সম্পত্তিৰ কাৰণে তেওঁলোকৰ পৰা পইচা ল'বলৈ যাওঁ, তেওঁলোকে মোক ওলোটাই মাৰপিটহে কৰে, সেইবাবে মই ঘৰলৈ যোৱা বাদ দি ইয়াতে এখন চাহৰ দোকান দিয়া আৰম্ভ কৰিছোঁ। আৰু দেউতা ঢুকোৱাৰ পিছত মাৰো অৱস্থা বৰ ঠিক নহয়, মায়েও অনবৰতে যি টি চিন্তা কৰি থাকে। এই সকলোবোৰ কথা শুনি মনীষাও আচৰিত হৈছে, সুৰাই মানুহক এনেকৈ শেষ কৰি পেলাব পাৰেনে? মদে মানুহৰ পৰা এনেকৈয়ে সকলো কাঢ়ি লৈ যাব পাৰেনে? মনীষা সঁচাকৈ আচৰিত হৈছে। মোহিতৰ এই সকলোবোৰ কথা শুনি মনীষা যথেষ্ট চিন্তিত হৈ পৰিল, আৰু মনীষাই মোহিতৰ সেই অঞ্চলৰ এজন মণ্ডলৰ সৈতে কথা পাতি মোহিতৰ যিমানবোৰ মাটি সম্পত্তি অন্যায়ভাৱে ওচৰ চুবুৰীয়াই দখল কৰিছিল সেয়া মুকলি কৰিবলৈ আৰম্ভ কৰিলে। মনীষাই মোহিতক ক'লে, আপুনি আৰু ফুটপাথত দোকান দিব নালাগে, আপুনি আমাৰ অফিচৰ ভিতৰতে এখন কেণ্টিন আৰম্ভ কৰক, মই আপোনাক সহায় কৰিম, কিন্তু এটা কথা, আপোনাৰ মোৰ সম্পৰ্কৰ কথা যাতে কোনেও গম নাপায়, নহ'লে আপোনাৰে মোৰে বদনাম উলিয়াব পাৰে এই মানুহবোৰে। তাৰপিছতেই মোহিত মনীষাৰ কোঠাৰ পৰা ওলাই গৈ পুনৰ চাহ বিক্ৰী কৰিবলৈ ধৰিলে। আইনী প্ৰক্ৰিয়াৰে মোহিতৰ যিমানবোৰ সম্পত্তি ওচৰ চুবুৰীয়াই দখল কৰিছিল সকলোবোৰ দখলমুক্ত কৰিলে মনীষাই। 1 বছৰৰ ভিতৰতেই সকলো দখলমুক্ত কৰি সেই সম্পত্তিবোৰ মনীষাই পুনৰ মোহিতৰ নামত কৰি দিলে। কিন্তু যেতিয়া ওচৰ চুবুৰীয়াই এই কথাটো গম পালে, লক্ষ্য কৰিলে, সকলো আচৰিত হ'ল। মোহিতৰটো দেউতাকো ঢুকালে, পত্নীও এৰি থৈ গ'ল, তাৰপিছত মোহিতক এনেদৰে কোনে সহায় কৰিছে? সকলো আচৰিত হৈছে।
লাহে লাহে মোহিতে সকলো সম্পত্তি ঘূৰাই পালে আৰু সামান্য টকাৰ বিনিময়ত মোহিতৰ দোকানখন যিসকলে দখল কৰিছিলে সেইসকলৰ হাতৰ পৰা দোকানখনো ঘূৰি আহিল। তেতিয়া মনীষাই মোহিতক ক'লে, এতিয়া আৰু আপুনি চিন্তা কৰাৰ কোনো দৰকাৰ নাই, এতিয়া আপুনি খুব ধুনীয়াকৈ চলিব পাৰিব। কিন্তু আপুনি যদি আকৌ এনেকুৱা ভুল কৰে তেন্তে ইয়াতকৈও কিন্তু কাহিল অৱস্থা হ'ব আপোনাৰ। গতিকে কথাখিনি আপুনি মনত ৰখা ভাল হ'ব। আৰু ময়ো বিচাৰোঁ আপুনি এতিয়া মন লগাই নিজৰ দোকানখন চম্ভালক, পৰিয়ালক সময় দিয়ক, পৰিয়ালৰ কথা ভাবক আৰু নিজৰ সা সম্পত্তি চোৱা চিতা কৰক। বিবাহ বিচ্ছেদ হোৱাৰ পিছতো মনীষাই যেতিয়া মোহিতৰ কাৰণে ইমানখিনি কৰিলে, মোহিতে হাতযোৰ কৰি মনীষাক ক্ষমা খুজিলে। হুক হুকাই মোহিতে মনীষাৰ সন্মুখত কান্দিবলৈ ধৰিলে। মোহিতে ক'লে, মই বিচাৰোঁ তুমিও মোৰ লগত মোৰ ঘৰলৈ ব'লা, আমি আকৌ এটা নতুন জীৱন আৰম্ভ কৰিম, কাৰণ এতিয়া আমি দুটা একেলগে থকাটো উচিত হ'ব। কিন্তু মনীষাই মোহিতক খুব বিনম্রতাৰে ক'লে, মোক আপুনি কিছু সময় দিয়ক, মই এতিয়াই আপোনালোকৰ ঘৰলৈ যাব নোৱাৰো, আপুনি এতিয়া ঘৰলৈ যাওক, মাৰ শুশ্রূষা কৰক, নিজৰ কাৰোবাৰ চম্ভালক, আৰু মই আপোনাক কথা দিলোঁ কিছুদিনৰ পিছত মই আপোনাক লগ কৰিবলৈ নিশ্চয় আহিম। ইয়াৰ পিছত মোহিত ঘৰলৈ উভতি গ'ল। ঘৰলৈ উভতি গৈ নিজৰ দোকানখন চোৱা চিতা কৰিবলৈ ধৰিলে। আগতকৈ যথেষ্ট সলনি হ'ল মোহিত। মোহিতে এতিয়া সকলো দায়িত্ব বুজা হ'ল আৰু মোহিতৰ এটা সুন্দৰ জীৱন আৰম্ভণি হ'ল। কেইমাহমানৰ পিছত পুনৰ মোহিত আৰু মনীষা লগ হ'ল আৰু দুয়োজনেই বুজাবুজিৰ মাজেৰে পুনৰ মন্দিৰলৈ গৈ দ্বিতীয়বাৰৰ বাবে বিবাহ পাশত আবদ্ধ হ'ল। আৰু তাৰ পিছতেই মনীষাক ঘৰলৈ লৈ গ'ল মোহিতে। 12-13 বছৰৰ পিছত যেতিয়া মনীষা নিজৰ শহুৰৰ ঘৰলৈ গৈছে, মনীষাক মোহিতৰ পৰিয়ালৰ সদস্যসকলে দেখি অত্যন্ত আনন্দিত হৈ পৰিছে। বিশেষকৈ মোহিতৰ মাকে মনীষাক দেখি আনন্দৰ চকুলো ধৰি ৰাখিব নোৱাৰিলে। মোহিতৰ যি পৰিয়াল আছিল সেই পৰিয়াল সম্পূৰ্ণৰূপে উচন হৈ গৈছিল, কাৰণ মোহিতক মনীষাই এৰি থৈ যোৱাৰ পিছত মোহিতৰ পিতৃৰ মৃত্যু হৈছিল। সকলো সা সম্পত্তি যেতিয়া ওচৰ চুবুৰীয়া বন্ধু বান্ধৱে হস্তগত কৰিছিল, তেওঁলোকৰ অৱস্থা একেবাৰে কাহিল হৈ পৰিছিল। তাৰ পিছত মনীষাই তেওঁলোকক নতুন জীৱন দিলে। সকলো সা সম্পত্তি উদ্ধাৰ কৰি মোহিতক এটা নতুন জীৱন দান দিলে মনীষাই। কেৱল মনীষাৰ বাবেই মোহিতৰ ঘৰখনত বহু বছৰৰ মূৰত অকণমান হাঁহি বেৰি গেল। মোহিতৰ যিমানবোৰ বদ অভ্যাস আছিল সকলোবোৰ ত্যাগ কৰি মোহিতেও এটা নতুন জীৱনৰ পাতনি মেলিছে, কাৰণ মোহিতৰ জীৱনত যিখিনি হ'ল সেইখিনিৰ পৰা মোহিতে যথেষ্ট শিক্ষা লাভ কৰিলে। সেইবাবেই মোহিতে এতিয়া সত্য আৰু শুদ্ধ পথেৰেহে গতি কৰে। এজন সুন্দৰ স্বামী, আদৰ্শবান স্বামীৰূপে মনীষাৰ কাষত থিয় হ'ল মোহিত। কেতিয়াও মনীষাক আৰু মোহিতে কটু কথা নুশুনোৱা হ'ল। মনীষাক আৰু প্ৰতাৰিত নকৰি কেৱল মৰম চেনেহৰ মাজত ৰাখিবলৈ ধৰিলে মোহিতে। সেইবাবেই চাগে কোৱা হয় নাৰী সদায় লক্ষ্মীৰ ৰূপ, আৰু তেওঁলোকৰ খোজ য'তেই পৰে তাতেই মহালক্ষ্মীয়ে বাস কৰে। আৰু মোহিতহঁতৰ ঘৰখনৰ কাৰণে মনীষাও চাগে লক্ষ্মীৰেই ৰূপ আছিল। সেইবাবেই এখন ভাগি যোৱা ঘৰ পুনৰ স্বৰ্গ হৈ জিলিকি উঠিল। যদি মনীষা মোহিতহঁতৰ ঘৰলৈ দ্বিতীয়বাৰৰ কাৰণেই নাহিলহেঁতেন, চাগে মোহিতহঁতৰ ঘৰখনত হাঁহি বিৰিঙাটো দূৰৰে কথা, তেনেকৈয়ে যুঁজি যুঁজি মোহিতহঁত জীয়াই থাকিব লাগিলহেঁতেন। মই আশা কৰিম আপোনালোকেও এই কাহিনীটোৰ পৰা এক উচিত শিক্ষা লাভ কৰিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ কাহিনী যদি আপুনি আৰু পাব বিচাৰে তেন্তে কমেণ্ট কৰি আমাক জনাবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।